তৰ্ক যদি কৰিবই লাগে তেন্তে জ্ঞানীৰ লগত কৰক। জিকিব নোৱাৰিলেও কিবা এটা শিকিব পাৰিব। মূৰ্খৰ লগত তৰ্ক কৰাৰ অৰ্থ হ'ল নিজকে মূৰ্খ হিচাপে গঢ়ি তোলা। জীৱনত বেয়া সময় অহাটো ভাল, কাৰণ বেয়া সময় নাহিলে কেতিয়াও মুখা পিন্ধা মানুহবোৰ চিনিব নোৱাৰিব। কাৰোবাক লৈ সমালোচনা কৰাটো যিমান সহজ, তেওঁৰ ঠাইত থিয় হৈ তেওঁৰ পৰিস্থিতি বুজি পোৱাটো সিমানেই কঠিন। শৰীৰৰ সকলোতকৈ দামী অংশ হ'ল হৃদয়, য'ত থকাৰ যোগ্যতা সকলোৰে নাথাকে। জ্ঞানীক ভুল ধৰিলে আপুনি হ'ব তেওঁৰ বন্ধু, আৰু মূৰ্খক ভুল ধৰিলে আপুনি হ'ব তেওঁৰ শত্ৰু। নিশ্বাস হেৰুৱালে দেহৰ মৃত্যু হয়, আৰু বিশ্বাস হেৰুৱালে মনৰ মৃত্যু হয়। সুখৰ সৈতে টকাৰ কোনো সম্পৰ্ক নাই, টকাই মাথো চাহিদা পূৰণ কৰে। সমস্ত সুখ যদি অকল টকা দি পোৱা গ'লহেঁতেন তেনেহ'লে ভালপোৱাও দোকানত বিক্ৰী হ'লহেঁতেন। অলপ দেৰি হ'লেও নিজৰ ভৰিত থিয় দিবলৈ শিকক, কাৰণ মানুহে আপোনাক, এই সমাজে আপোনাক আপোনাৰ যোগ্যতাৰ ভিত্তিতহে বিচাৰ কৰিব। ধৈৰ্য ধৰক। আজি আপোনাক যিসকলে অৱহেলা কৰিছে সেইসকলেই এদিন আপোনাকেই সকলোতকৈ বেছি প্ৰয়োজনীয় বুলি ভাবিব। অৱহেলাই তেতিয়াই কাঁইটৰ দৰে শৰীৰত বিন্ধে যেতিয়া সেইটো কাষৰ মানুহবোৰে কৰে। মানসিক যন্ত্ৰণাতকৈ ডাঙৰ যন্ত্ৰণা একোৱেই হ'ব নোৱাৰে। এই যন্ত্ৰণাই মাথো মনটোক নহয়, মগজু নষ্ট কৰি দিয়ে। এজন ব্যক্তি যেতিয়া মানসিকভাৱে ভাঙি পৰে তেতিয়া তেওঁ সঠিক সিদ্ধান্তও ল'ব নোৱাৰে। এই পৃথিৱীখনেই এনেকুৱা, গুৰুত্ব দিলে অৱহেলা কৰিব আৰু গুৰুত্ব নিদিলে ক'ব স্বাৰ্থপৰ। জীৱনত টকা উপাৰ্জন কৰক, চাব আমাৰ এই সমাজে আপোনাক বহুত সন্মান দিব। জীৱনলৈ অহা প্ৰতিটো ধুমুহা আপোনাৰ ক্ষতিৰ বাবে আহিছে বুলি নাভাবিব। কিছুমান ধুমুহা আহে আপোনাৰ পথটো পৰিষ্কাৰ কৰিবলৈও। জীৱনত সমস্যা আহিলে দুখ নকৰিব, কাৰণ সুখ দুখ লৈয়েতো জীৱন। দুখ আছে বাবেইতো সুখৰ ইমান দাম। কাৰোবাক কন্দুৱাই নিজকে যদি ডাঙৰ বুলি ভাবিছে তেন্তে সেইটো আপোনাৰ ডাঙৰ ভুল, কাৰণ সেইটো অধিকাৰ বিধাতাই ব্যক্তিগতভাৱে কাৰো বাবে সৃষ্টি কৰা নাই। অভিশাপ বুলিও এটা শব্দ আছে, আৰু সেই কষ্টৰ অভিশাপত এদিন আপুনিও কান্দিব লাগিব। কিন্তু জীৱনত বেছি একো নালাগে, যিমানখিনি আছে সিমানখিনিতে সন্তুষ্ট থাকক, কাৰণ জীৱনৰ বহু সময় পাৰ হোৱাৰ পিছত মানুহে এটা বস্তু বিচাৰে, মনৰ শান্তি। কাৰোবাক যিমানেই কাষৰ পৰা চিনি নাপাওক কিয় কেতিয়াও কথা খুলি নক'ব। মনত ৰাখিব, এই জগতত বিশ্বাসৰ দাম কোনেও নিদিয়ে। পখিলাৰ পিছে পিছে দৌৰি সময় নষ্ট নকৰিব, ফুলৰ বাগিচা কৰক, চাব পখিলা নিজেই আহি ধৰা দিব। অলপ দেৰি হ'ব কিন্তু হ'বই, আপুনি যি বিচাৰে তাকেই হ'ব। মনত ৰাখিব, আপোনাৰ সময়হে বেয়া, আপোনাৰ জীৱনটো কিন্তু নহয়। মাথো অপেক্ষা কৰক, সময়ে সকলো ঘূৰাই দিব আপোনাক। কাৰোবাক অন্ধৰ দৰে বিশ্বাস কৰিলে তেওঁ আপোনাক অন্ধ ভাবি ঠগি গুচি যাব। আনক ক্ষতি কৰাৰ পৰা বিৰত থাকক, আনক ক্ষতি কৰিলে নিজৰো ক্ষতি হ'ব, সেয়েহে আনৰ ক্ষতি কৰিবলৈ গৈ নিজৰ ক্ষতি মাতি নানিব। মন কোনো ডাষ্টবিন নহয় যে ইয়াত খং ঘৃণা ঈৰ্ষা ভৰাই থ'ব। এইটো হ'ল অমূল্য সম্পদেৰে ভৰা এটা বাকচ, য'ত থাকিব সুখ ভালপোৱা আৰু কিছুমান মধুৰ স্মৃতি। মানুহ কিমান মূৰ্খ, প্ৰাৰ্থনা কৰাৰ সময়ত ভাবে ভগৱানে সকলো শুনি আছে, কিন্তু নিন্দা কৰাৰ সময়ত পাহৰি যায়। আকৌ পুণ্য কৰাৰ সময়ত ভাবে ভগৱানে সকলো চাই আছে, কিন্তু পাপ কৰাৰ সময়ত সেইটো পাহৰি যায়। দান কৰাৰ সময়ত ভাবে ভগৱান সকলোতে বিৰাজমান, কিন্তু চুৰ কৰাৰ সময়ত পাহৰি যায়। প্ৰেম কৰাৰ সময়ত ভাবে গোটেই পৃথিৱীখন ভগৱানেই বনাইছে, কিন্তু কাজিয়া কৰাৰ সময়ত পাহৰি যায়। তৰ্ক যদি কৰিবই লাগে তেন্তে জ্ঞানীৰ লগত কৰক। জিকিব নোৱাৰিলেও কিবা এটা শিকিব পাৰিব। মূৰ্খৰ লগত তৰ্ক কৰাৰ অৰ্থ হ'ল নিজকে মূৰ্খ হিচাপে গঢ়ি তোলা। জীৱনত বেয়া সময় অহাটো ভাল, কাৰণ বেয়া সময় নাহিলে কেতিয়াও মুখা পিন্ধা মানুহবোৰ চিনিব নোৱাৰিব। কাৰোবাক লৈ সমালোচনা কৰাটো যিমান সহজ, তেওঁৰ ঠাইত থিয় হৈ তেওঁৰ পৰিস্থিতি বুজি পোৱাটো সিমানেই কঠিন। শৰীৰৰ সকলোতকৈ দামী অংশ হ'ল হৃদয়, য'ত থকাৰ যোগ্যতা সকলোৰে নাথাকে। জ্ঞানীক ভুল ধৰিলে আপুনি হ'ব তেওঁৰ বন্ধু, আৰু মূৰ্খক ভুল ধৰিলে আপুনি হ'ব তেওঁৰ শত্ৰু। নিশ্বাস হেৰুৱালে দেহৰ মৃত্যু হয়, আৰু বিশ্বাস হেৰুৱালে
মনৰ মৃত্যু হয়। সুখৰ সৈতে টকাৰ কোনো সম্পৰ্ক নাই, টকাই মাথো চাহিদা পূৰণ কৰে। সমস্ত সুখ যদি অকল টকা দি পোৱা গ'লহেঁতেন, তেনেহ'লে ভালপোৱাও দোকানত বিক্ৰী হ'লহেঁতেন।